हेलो एवरीवान, मैं मोर छात्र छात्री विशेषक मेट्रिक और हायर सेकेंडरी परीक्षा सम्पर्क किसु समय आगते सम्माननीय मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा डांगरिया केबाटाओ गुरुत्वपूर्ण मंतव्य आगे मैं कथा तुम लोग आलोचना करम। तखेते जनाइछे जे मेट्रिक और हायर सेकेंडरी परीक्षा हम जुलाई माहर 15 বা 16 तारिखर पर परीक्षा स्टार्ट हम तखेते जनाइछे। কিন্তু এইখিনিতে আৰু এটা কথা তেখেতে কৈছে যে পৰীক্ষাটো কেনসেলো হ'ব পাৰে। আৰু কেনসেল কেতিয়া হ'ব তেখেতে জনাইছে যে জুলাই মাহৰ 1 তাৰিখে যেটো কোভিড কেছৰ যেটো পজিটিভিটি ৰেট আছে সেই ৰেটটো তেওঁলোকে চাব। যে জুলাই অহা জুলাই মাহৰ 1 তাৰিখে তেওঁলোকে এটা এনালাইজ কৰিব যে হয়তো যোৱা 2-3 দিন বা সেই 1 তাৰিখে কিমানখিনি কোভিড টেস্ট কৰা হৈছে আৰু সেইখিনি মানুহৰ পৰা কেইজন মানুহৰ হটকৰা কিমান মানুহৰ পজিটিভ উলাইছে মানে কোভিড টেস্ট কৰোতে পজিটিভ বুলি ধৰা পৰিছে। যদি হটকৰা দুজনতকৈ বেছি কোভিড কেছ থাকে তেতিয়া হলে পৰীক্ষা কেনসেল হ'ব। গুৰুত্বপূৰ্ণ কথা যে হটকৰা অৰ্থাৎ 2%তকৈ বেছি যদি কোভিড কেছ পজিটিভ উলায় তেতিয়া হলে পৰীক্ষা নহয়, পরীক্ষা ক্যানসেল হব। মেট্রিক আর হায়ার সেকেন্ডারি দুইটা পরীক্ষাই ক্যানসেল হব। আর যদি সেই জুলাই মাহর 1 তারিখে বিশ্লেষণ করে সাউতে যদি গম পায় যে কোভিড কেসর যে পজিটিভিটি রেট সেটা 2%তকৈ কমত আহিছে, অর্থাৎ 100 জনের ভিতর দুজনতকৈও কম, দুজন বা তাতকৈ কম মানুহৰ কোভিড পজিটিভ উলাইছে, তেতিয়াহলে পরীক্ষা হব। এতিয়া আহিছো পরীক্ষা যদি হয় কেতিয়াৰ পৰা হ'ব, কেনেকৈ হ'ব। পৰীক্ষা যদি হয় অৰ্থাৎ 1 তাৰিখে যদি গম পোৱা যায় যে কোভিড কেছৰ যিটো পাৰ্চেণ্ট সেইটো পজিটিভিটিৰ যিটো পাৰ্চেণ্ট সেইটো 2%তকৈ কম হ'লে জুলাই মাহৰ 15 বা 16 তাৰিখৰ পৰা পৰীক্ষাটো অনুষ্ঠিত হ'ব। এতিয়া পৰীক্ষা কেনেকৈ হ'ব, তেখেতে জনোৱা মতে তেখেতে এটা স্পষ্ট ইংগিত দিছে যে গোটেইকেইটা ছাবজেক্টত পৰীক্ষা নহয়। তেখেতে এই কথাটো কোৱা নাই যে 2খন বা 3খন বা 1খন ছাবজেক্টত হ'ব, স্পষ্টকৈ কথাটো কোৱা নাই। আমি ধৰি ল'ব পাৰোঁ যে 3খন ছাবজেক্টতে পৰীক্ষাটো অনুষ্ঠিত হ'ব। এতিয়া কোন 3খন হ'ব নে ছাত্ৰ ছাত্ৰীসকলৰ ইচ্ছামতে যিকোনো 3খন ল'ব পাৰিব সেই সম্পৰ্কে তেখেতে একো কোৱা নাই। ময়ো এই মুহূৰ্তত তোমালোকক মোৰ ফালৰ পৰা একো ক'ব নোৱাৰোঁ যে তোমালোকে নিজৰ ইচ্ছামতে যিকোনো 3খন বাছি ল'ব পাৰিবা সেই কথাটো মই এই মুহূৰ্তত ক'ব নোৱাৰিম, কাৰণ গাইডলাইনটো কেনেকুৱা আহে সেইটো তাৰ পিছতহে ক'ব পাৰিম। এতিয়া কথা হ'ল যে তোমালোকে এটা কথা নিশ্চিত থাকা যে 3খন ছাবজেক্টৰ ওপৰত পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু এটা গুৰুত্বপূৰ্ণ কথা তেখেতে জনাইছে যে সেই ছাবজেক্ট কেইখন বা সেই 3খন ছাবজেক্টৰ যদি পৰীক্ষা হয় কোনো বোর্ড কুৱেশ্যন বা এছে টাইপ কুৱেশ্যন এনসার আমি লিখিব নালাগে, অবজেক্টিভ টাইপ কুৱেশ্যন হ'ব। অবজেক্টিভ টাইপ মানে এটা প্রশ্ন দিয়া থাকিব, তার তলত 4টা উত্তর দিয়া থাকিব। আমি সেই প্রশ্নটো পড়ি কোনটো শুদ্ধ উত্তর সেই 4টার পৰা এটা আমি সিলেক্ট কৰিব লাগিব আৰু সেই এটা আমি চিন দিব লাগিব। হয়তো অভেল ফিল আপ করা হব পাৰে, নহয়তো সেই শুদ্ধ উত্তরটো বহীত লিখিব দিব পাৰে। গতিকে এইটো একেবাৰে এটা সহজ প্রক্রিয়া হ'ব আৰু কম সময়ৰ ভিতৰতে তোমালোকে উত্তৰখিনি বাছনি কৰিব পাৰিবা। এতিয়া তোমালোকৰ বুজা কমি গ'ল নিশ্চয় যে অবজেক্টিভ টাইপ কুৱেশ্যন যদি হয় তেতিয়াহ'লে মাত্ৰ তোমালোকে শ্বৰ্ট কুৱেশ্যনখিনি চালেই হ'ব। এতিয়া কথা হ'ল যে এতিয়া তোমালোকৰ প্ৰত্যেকটো ছাবজেক্টত 100 নম্বৰৰ প্ৰশ্ন হ'ব নে 50 নম্বৰৰ প্ৰশ্ন হ'ব সেই কথাটো এতিয়ালৈকে নিশ্চিত হোৱা নাই। তেখেতে এই কথাটো জনাইছে যে অহা 2 এদিনৰ ভিতৰতেই শিক্ষা বিভাগে পৰীক্ষা সম্পৰ্কে দিন ঘোষণা কৰিব আৰু পৰীক্ষাটো কেনেকৈ অনুষ্ঠিত হ'ব, তাত কি কি নীতি নিয়ম থাকিব, সেই গোটেইবোৰ কথা তেওঁলোকে প্ৰকাশ কৰিব। আৰু আমি আশা ৰাখিছোঁ যে অতি কম সময়ৰ ভিতৰতে সেই গাইডলাইনখিনি ওলাওক। গাইডলাইনখিনি ওলোৱাৰ পিছত আমি গম পাম যে কেইখন ছাবজেক্টত পৰীক্ষা হ'ব, 100 মাৰ্কৰ হ'ব নে 50 মাৰ্কৰ হ'ব, আৰু অবজেক্টিভ টাইপ হ'লে কি কি কেনেকুৱা ধৰণৰ প্ৰক্ৰিয়াৰ মাজেৰে পৰীক্ষা অনুষ্ঠিত হ'ব, গোটেইখিনি কথা আমি 2 এদিনৰ ভিতৰতে সম্পূৰ্ণকৈ জানিবলৈ পাম। গতিকে তোমালোকে এতিয়া নিশ্চিন্ত থাকা, পৰীক্ষাটো এই মুহূৰ্তত হ'ব বুলিয়েই ধৰি লোৱা। যদিও হ'ব নহ'ব এই কথাটো 1 তাৰিখলৈ আমি বাট চাব লাগিব। জুলাই মাহৰ 1 তাৰিখে গম পোৱা যাব যে পৰীক্ষা হ'ব নে নহ'ব। যদি কোভিড কেছ 2%তকৈ বেছি হয় তেতিয়াহ'লে পৰীক্ষা সেইদিনাই কেনসেল বুলি ঘোষণা কৰা হ'ব।
খেলা তাতেই খতম হৈ যাব মানে আৰু টেনচন নাই আৰু যদি কোভিড কেস যদি 2% কৈ কম আহে পজিটিভিটি ৰেটটো যদি 2% কৈ কমি যায় তেতিয়াহলে পৰীক্ষা হ'ব আৰু পৰীক্ষা হলো ইমান বেছি চিন্তা কৰিব নালাগে যদি অপচন টাইপ অৰ্থাৎ অবজেক্টিভ টাইপ কুৱেশ্চন আহে তেতিয়াহলে ইমান বেছি টান নহ'ব লগতে তেখেতে এই কথাটো জনাইছে যে পৰীক্ষা তেখেতে কব ওলাইছিল যে পৰীক্ষাটো ইমান বেছি টান নহয় কিন্তু তেখেতে কথাটো অলপ ঘূৰাই পকাই কৈছে যে পৰীক্ষাটো সহজ বুলিও ক'ব নোৱাৰি মানে তেখেতে তেনেকুৱা এটা ইংগিত দিছে যে পৰীক্ষাটো সচৰাচৰ যিমান এটা জটিল প্ৰশ্নৰ মাজেৰে হয় ইমান বেছি জটিল নহ'ব এটা মানে ষ্টেণ্ডাৰ্ড লেভেলত কুৱেশ্যনটো থাকিব গতিকে ইমান বেছি চিন্তা কৰিব নালাগে আৰু যদি সঁচা সঁচি অবজেক্টিভ টাইপ কুৱেশ্যনেই হয় তেতিয়াহ'লে ময়ো তোমালোকৰ কাৰণে প্ৰতিটো লেচনৰ ওপৰত কি কি প্ৰশ্ন অবজেক্টিভ টাইপ কি কি কুৱেশ্যন হ'ব পাৰে তাৰ উত্তৰৰ সৈতে মই তোমালোকৰ লগত আলোচনা কৰিম মই এটা এটাকৈ ভিডিঅ'ৰ মাধ্যমেৰে তোমালোকলৈ মই আগবঢ়াম আশা কৰিছোঁ কথাখিনি নিশ্চয় বুজি পাইছা আৰু ইয়াৰ দ্বাৰা কিছু হ'লেও চিন্তা তোমালোকৰ কমিছে গতিকে শেষত সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ জয় অসম।